হেল্ল' এভৰিৱান, আছামিজ তৰকা চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি কাচকলৰ ৰেচিপি এটা লৈ আহিছোঁ, গতিকে ৰেচিপিটো শেষলৈকে চাই থাকিব। কাচকলৰ চব্জি বনাবৰ কাৰণে প্ৰথমতে কাচকল দুটা লৈ লৈছোঁ। কাচকল দুটা কাটি মই ভালকৈ হালধি পানীত তিয়াই থৈ দিছোঁ। এয়া তাৰপিছত লৈছোঁ সৰিয়হ 2 চামুচ লৈ পানীত মই তিয়াই থৈ দিছিলোঁ আধা ঘণ্টা আগতে। এয়া ডাঙৰ পিঁয়াজ এটা কাটি লৈছোঁ সৰু সৰুকৈ, জলকীয়া দুটা কাটি লৈছোঁ, জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ, হালধি গুড়ি, নিমখ সোৱাদ অনুসৰি, ৰহুন পেষ্ট, আদাৰ পেষ্ট আৰু লৈছোঁ টমেটো চচ। টমেটো চচৰ সলনি আপোনালোকে বিলাহী থাকিলে বিলাহী ল'ব পাৰে। এতিয়া সৰিয়হখিনি মই পেষ্ট বনাই পেলাই কেৰাহী এখন উঠাই মই তাতে সৰিয়হ তেল দি দিছোঁ। তেলখিনি গৰম হৈ গৈছে, দি দিছোঁ তেজপাত এখিলা, পিঁয়াজখিনি দি দিছোঁ। এতিয়া দি দিছোঁ আদাৰ পেষ্ট, ৰহুন পেষ্ট, জলকীয়াখিনি দি দিছোঁ। মছলাখিনি 1 মিনিটমান সময় ভাজি লৈছোঁ। এইখিনি ভজা হৈ গ'ল। এতিয়া শুকান মছলাখিনি এড কৰি দিছোঁ। ধনিয়া গুড়ি, জিৰা গুড়ি, হালধি, মছলাখিনি 1 মিনিটমান সময় ভাজি লৈছোঁ। এতিয়া কাচকলখিনি দি দিছোঁ, লৰাই দিছোঁ। এতিয়া দি দিছোঁ নিমখ, দুই মিনিট সময় ভাজি লৈছোঁ। এনেকৈ 2 মিনিট চব্জিখন ভাজি ল'লোঁ। এতিয়া ঢাকনি এখন বন্ধ কৰি আৰু 2 মিনিট সময় ভাজি ল'ম। ঢাকনিখন খুলি এবাৰ চাই লৈছোঁ। এতিয়া আধা কাপ পানী দি সিজাই ল'ম। এতিয়া ঢাকনি এখন বন্ধ কৰি দিছোঁ আৰু 2 মিনিট সময় সিজিবলৈ দিছোঁ। ঢাকনিখন খুলি এবাৰ চব্জিখন চাই লৈছোঁ। এয়া কাচকল সিজি আহিছে আমাৰ, দেখিছে। এতিয়া সৰিয়হখিনি মই এনেকৈ মিক্সিত পিচি লৈছিলোঁ, মিহিকৈ দি দিছোঁ। এইখিনি মিক্সিটোত অলপমান পানী দি কিনে দি দিছোঁ। এইখিনি আৰু আধা কাপমান পানী মই এড কৰি দিম। এতিয়া ঢাকনিখন বন্ধ কৰি দিছোঁ আৰু 2 মিনিট সময় এইটো সিজিবলৈ দিম। ঢাকনিখন খুলি এবাৰ চাই লৈছোঁ। এয়া চব্জি আমাৰ হৈ আহি আছে। এতিয়া অলপমান গৰম মছলা দি দিছোঁ, আধা চামুচ। একেবাৰে শেষত টমেটো চচখিনি দি, এতিয়া টমেটো চচখিনি দি দিলোঁ। এতিয়া গেছটো বন্ধ কৰি দিম আৰু চব্জিখন নমাই ল'ম। এয়া কাচকলৰ চব্জি ৰেডি হৈ গৈছে, দেখিছে। খুব সোৱাদ হয় এনেকৈ বনাই খালে। আগতে যদি এনেকৈ বনাই খোৱা নাই, খাই চাব এবাৰ। আৰু যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ।